নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ আমাৰ এটা নতুন ভিডিঅ'লৈ। আজি মই আপোনালোকৰ লগত আলোচনা কৰিম আপোনালোকৰ পুৰণি ফটো বা লো কোৱালিটি ফটো এখন আপোনালোকে কিদৰে HD কোৱালিটিলৈ আপোনালোকে কনভাৰ্ট কৰিব পাৰিব অতি সহজে। আপোনালোকক আজি মই দেখাম। এখন মোৰ লো কোৱালিটি ফটো আছিলে, এতিয়া মই HD কোৱালিটিলৈ কনভাৰ্ট কৰিছোঁ অতি সহজে। আপোনালোকৰ ঠিক একেদৰে আপোনালোকৰ পুৰণি ফটো বা লো কোৱালিটি ফটোখন আপোনালোকে হাই কোৱালিটিলৈ কনভাৰ্ট কৰিব পাৰিব অতি সহজে। বলক এতিয়া আমি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোক সকলোকে এটা অনুৰোধ জনাওঁ, যদিহে এতিয়ালৈকে আমাৰ এই ভিডিঅ'টো এটা লাইক কৰা নাই, ভিডিঅ'টো এটা লাইক কৰি আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। লগতে এই ভিডিঅ'টো বন্ধুবৰ্গকো শ্বেয়াৰ কৰি দিব, যাতে আমাৰ ভিডিঅ'বোৰ অতি সহজে চাব পাৰে। বলক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে আপোনালোকৰ মোবাইল ফোনত থকা প্লে ষ্ট'ৰটো আপোনালোকে অ'পেন কৰিব। অ'পেন কৰি তাত আপোনালোকে চাৰ্চ কৰিব ফটো এডিটৰ বুলি চাৰ্চ কৰাৰ পিছত আপোনালোকে স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত এই এপছটো আপোনালোকে ডাউনলোড কৰিব লাগিব। চাওক, এই এপছটো আপোনালোকে ডাউনলোড কৰি ল'ব, বা মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত মই এপছটো লিংক দি দিম, আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। এপছটো আপোনালোকে ইনষ্টল কৰি ল'ব। ইনষ্টল কৰাৰ পিছত আপোনালোকে অ'পেন কৰিব। যিহেতু মই ইনষ্টল কৰা আছে, গতিকে মই আপোনালোকক ডাইৰেক্ট অ'পেন কৰি দেখাম। আপোনালোকেও ইনষ্টল কৰি আপোনালোকে অ'পেন কৰিব। অ'পেন কৰাৰ পিছতে এনেদৰে আহিব। এনেদৰে অহাৰ পিছত আপোনালোকে ফটোত আপোনালোকে ক্লিক কৰি দিব। ফটোত ক্লিক কৰাৰ পিছতে আপুনি যোনখন ফটো আপুনি HD কোৱালিটি বনাব বিচাৰে সেই ফটোখন আপুনি চিলেক্ট কৰি ল'ব। ফটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ গোটেই ফটোখিনি আহি যাব। তাৰ ভিতৰত আপুনি যোনখন ফটো HD কোৱালিটিলৈ কনভাৰ্ট কৰিব বিচাৰে সেই ফটোখন আপোনালোকে চিলেক্ট কৰি ল'ব। মই এতিয়া মোৰ যোনখন ফটো মই HD কোৱালিটিলৈ কনভাৰ্ট কৰিব বিচাৰোঁ সেই ফটোখন মই এতিয়া চিলেক্ট কৰি লৈছোঁ। চিলেক্ট কৰাৰ পিছতে এনেদৰে আহিব। আপোনালোকে চিলেক্ট কৰি ল'ব। চিলেক্ট কৰাৰ পিছতে এনেদৰে আহিব। চাওক, এইখন আছে মোৰ অৰিজিনেল ফটোখন। কোৱালিটিটো আপোনালোকে চাওক, আপোনালোকক মই ভালকৈ দেখাই আছোঁ। চাওক, আপোনালোকক জুম কৰি দেখাইছোঁ। কোৱালিটিটো আপোনালোকে চাই লওক। মোৰ অৰিজিনেল ফটোখন আপোনালোকে কোৱালিটিটো চাই লওক। তাৰপিছত আপোনালোকে ছাইডত চাব। ছাইডত এনহেঞ্চাৰ বুলি এটা অপশ্যন আছে। এনহেঞ্চাৰত আপোনালোকে ক্লিক কৰি দিব। এনহেঞ্চাৰ ইয়াত আপোনালোকে ক্লিক কৰাৰ পিছতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছতে ইয়াত ওপৰত চাওক এনহেঞ্চাৰ আহিছে, ইয়াত আপোনালোকে ক্লিক কৰি দিব লাগিব। চৰি, মোৰ নেটটো বন্ধ হৈ আছে। তাৰপিছত আপোনালোকে এনহেঞ্চাৰত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছতে অলপ টাইম প্ৰচেছিং ল'ব। অলপ টাইম আপোনালোকে ৱেইট কৰি দিব। যিহেতু লো কোৱালিটিৰ পৰা HD কোৱালিটিলৈ কনভাৰ্ট কৰি আছে, গতিকে অলপ টাইম লাগিব। আপোনালোকে ৱেইট কৰি দিব অলপ সময় ৱেইট কৰাৰ পিছতে আহি যাব। আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব, আৰু ভিডিঅ'টো লাইক কৰি দিব। ভিডিঅ'টো বন্ধুবৰ্গকো শ্বেয়াৰ কৰি দিব, যাতে আমাৰ ভিডিঅ'বোৰ সকলোৱে অতি সহজে চাব পাৰে। অলপ সময় আপোনালোকে ৱেইট কৰি দিব। ৱেইট কৰাৰ পিছতে আহি যাব। ৱেইট কৰি দিব। এতিয়া আহি গৈছে। চাওক, মই আপোনালোকক এতিয়া বৰ্তমান দেখাই আছোঁ অৰিজিনেল কোৱালিটিটো। আপোনালোকক মই দেখাই আছোঁ। চাওক, এইখন হৈছে অৰিজিনেল ফটোখন। এতিয়া যদি মই এইটো চাইডে টানি দিওঁ, তেতিয়াহ'লে চাওক এইখন হৈছে HD ফটোখন। চাওক, এইখনেই হৈছে HD ফটোখন। কিমান কোৱালিটিটো ভাল হৈ গৈছে আপোনালোকে চাওক। এইখন হৈছে মোৰ অৰিজিনেল ফটোখন। এতিয়া আপোনালোকক মই দেখাই আছোঁ। চাওক, এইখন হৈছে অৰিজিনেল ফটোখন। এইফালে যদি মই টানি দিওঁ, তেতিয়া চাওক এইখন হৈছে মোৰ HD কোৱালিটিলৈ কনভাৰ্ট হৈ গৈছে। চাওক, কিমান ধুনীয়া হৈ গৈছে ফটোখন। আপোনালোকক মই জুম কৰি দেখাই আছোঁ। চাওক, এইখন চাওক, এইখনেই হৈছে আপোনালোকে HD কোৱালিটিলৈ কনভাৰ্ট হোৱা ফটোখনেই হয়। এইখন হৈছে অৰিজিনেল ফটোখন। চাওক, এইখন হৈছে অৰিজিনেল ফটোখন। আপোনালোকক মই দেখাই আছোঁ। চাওক, জুম কৰি মই আপোনালোকক দেখাই আছোঁ। চাওক, এতিয়া মই আপোনালোকক দেখাম। এইখন হৈছে HD ফটোখন। চাওক, কি ধুনীয়া সুন্দৰ হৈ গৈছে, কি ধুনীয়া HD হৈ গৈছে। চাওক, এতিয়া আপোনালোকক দেখাম। চাওক, ছাইডত এটা ৱাটাৰমাৰ্ক আহিছে। ৱাটাৰমাৰ্কটো আপোনালোকে কিদৰে ৰিমুভ কৰিব। ৱাটাৰমাৰ্কটো ৰিমুভ কৰিবলৈ হ'লে আপোনালোকে কি কৰিব লাগিব, ছাইডত এটা পুৰণ চিন আছে। চাওক, এই পুৰণ চিনটো আপোনালোকে ক্লিক কৰি দিব লাগিব। এই চাওক, আপোনালোকে পুৰণ চিন এটা আছে, পুৰণ চিনটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছতে এটা এড আহিব। চাওক, হোৱাটছ এড, আপোনালোকে হোৱাটছ এডত আপোনালোকে ক্লিক কৰি দিব। কেতিয়াবা মানে এডটো নাহে, টাইগেন দেখাই দিয়ে। চাওক, এতিয়া মোৰ টাইগেন আহি গৈছে। এডটো নাহিলেও আপোনাৰ ৱাটাৰমাৰ্কটো ৰিমুভ হৈ যাব। চাওক, মোৰ এডটো অহা নাই, হোৱাটছ এড দেখাই আছে। চাওক, মোৰ ৱাটাৰমাৰ্কটো ৰিমুভ হৈ গৈছে। এতিয়া আপোনালোকে ফটোখন ছেভ কৰিবলৈ হ'লে কি কৰিব লাগিব, যোনটো ওপৰত ৰাইট চিন দেখা পাইছে, ৰাইট চিনটো আপোনালোকে ক্লিক কৰিব লাগিব। ৰাইট চিনটোত ক্লিক কৰাৰ পিছতে আপোনাৰ আকৌ এটা এড আহিব। এডটো অহাৰ পিছতে আপোনালোকে ৱাটছ কৰি এডটো আপোনালোকে ইয়াত ফটোখন ছেভ কৰি দিব। ছেভ কৰাৰ পিছতে আপোনাৰ ফটোখন ছেভ হৈ যাব। চাওক, আপোনালোকক এতিয়া মই ছেভ হোৱা ফটোখন দেখাই আছোঁ। যিখন ফটো মই HD লৈ কনভাৰ্ট কৰিলোঁ, সেই ফটোখন আপোনালোকক দেখাই আছোঁ। চাওক, সেইখন হৈছে এইখন ফটো, যিখন মই HD বনাইছিলোঁ। লো কোৱালিটি ফটোখন মই HD লৈ কনভাৰ্ট কৰিছিলোঁ। চাওক, আপোনালোকে অতি সহজে এনেদৰে আপোনালোকৰ লো কোৱালিটি ফটোখন আপোনালোকে HD লৈ কনভাৰ্ট কৰিব পাৰিব। আৰু যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো আজিলৈ ইমান আছিলে। ধন্যবাদ।